কিন্তু তেওঁলোকে ভাবে যে ঘর এটা দি দিছে বিজেপি দিনত বহুত ডাঙৰ কাম কৰিছে কিন্তু কংগ্রেসের সময় যে কিমান আসনি দিছিলে সেইটো তেওঁলোকৰ হিসাব নাই কিন্তু এটা যদি লেট্রিন দি দিছে সেইটো দুনিয়া ভৰৰ কেমেৰা মাৰিব একদম ফেসবুকত লাইভ দিব কিন্তু সেই লেট্রিন ঘরটো অলপ ভালকে বতা আহিলে সেইটো উৰি যায় সেইটোৱে বিজেপিৰ প্ৰকৃতি পৰিৱৰ্তন বুলি কৈছে এতিয়া ৰাইজে বুজিছে বিজেপিৰ যি মিছা অপপ্ৰচাৰ সেইটোৰ কাৰণে আমি প্ৰতিটো গাঁৱৰ মানুহে ওলাই আহিব লাগিব আজি আপোনালোকে ভোট দিছে কাৰণে বিজেপি পৰিৱৰ্তন কৰিব আহিছে তেওঁলোকে কৈছিল আমি পৰিৱৰ্তন দিম আজি আমি দেখিছো বিজেপিয়ে কি কি পৰিৱৰ্তন দিছে আজি দুখীয়া ৰাইজৰ ঘৰত সদায় ভাত খোৱা সময়ত তেওঁলোকৰ ঘৰত কাজিয়া হয় কিয় কাজিয়া হয় আগত তেওঁলোকে 200 টকাত বজাৰ কৰিব গ'লে তেওঁলোকৰ বেগ ভৰ্তি হৈ আহে মাছ মাংস আহি পায় কিন্তু এতিয়া যেতিয়া 200 টকাৰ বজাৰ কৰে এই আলু পিঁয়াজ যেনে তেনে আহি পায় মতা মাইকীৰ কাজিয়া ঘৰত সেইটোৱে পৰিৱৰ্তন দিছে এতিয়া বিজেপি চৰকাৰে সেইটো কাৰণে আপোনালোকে এতিয়া সজাগ হওক আপোনালোকে উঠি আহক কাৰণ আপোনালোকক মিছা প্ৰবচন কৰি পেলাই তেওঁলোকে চৰকাৰত আহিছে আজি প্ৰতিটো গাঁৱৰ মানুহে যদি সজাগ হয় প্ৰতিটো সমষ্টিৰ মানুহ যদি সজাগ হয় প্ৰতিটো ডিষ্ট্ৰিক্টৰ মানুহ যদি সজাগ হয় তেতিয়াহলে আহিবলগীয়া আমাৰ এমএছচি ইলেকশ্যন 2022ত যি এমএছচি ইলেকশ্যন সেই এমএছচি ইলেকশ্যনত তেওঁলোকক ভালকে মোনা ভৰাই পেলাই পৰিৱৰ্তনটো বেগত ভৰাই পেলাই তেওঁলোকক খেদিব লাগিব।